নমস্কাৰ, আজি আমাৰ সকলোৰে হিয়াৰ আমঠু জুবিন গাৰ্গদেৱৰ জন্মদিন। গতিকে আজি এই বিশেষ দিনটোত তেখেতক শুভেচ্ছা জ্ঞাপন কৰি তেখেতৰে গীত এটি কিছু অংশ গাবলৈ চেষ্টা কৰিছোঁ। জোনা ক'লা জাৰৰ নিশা মোৰ থৈ হেতাহি তেলি কণি গণি আঙুলি মূৰত আছে কিমান চকুৰ পানী সুখৰ চিকুণমণি মই ভাগৰণাই জীৱন হেৰুৱা মই ভাগ জীৱন হেৰুৱানা গলি গলি প্ৰতিদিনে পলি পলি জীৱন গলে ক'তনো বিচাৰিবি কৰুণাৰ হাত ক'তনো বিচাৰিবি কৰুণাৰ হাত বিচাৰি ফুৰিম প্ৰতিদিন প্ৰতিদিন মই ভাগৰণাই জীৱন হেৰুৱানা মই ভাগৰণাই জীৱন হেৰুৱানা।